হেল্ল' ষ্টুডেণ্ট, মই চেহেল ছাৰ। আৰু আজি আমি ডিছকাছ কৰিবলৈ যাই আছোঁ 2021 চনত অহা জে এন ডি ক্লাছ 6ৰ এণ্ট্ৰেন্স পৰীক্ষাৰ গণিতৰ কুৱেশ্যনসমূহ। চ' ফাৰ্ষ্ট ইয়াতে আছে আমাৰ 41 নম্বৰত দিছে যে 2,02,000 অংকৰ সহায়ত লিখিলে কি হ'ব। চ' 2,02,000 এইটো আমাক শব্দইদি লিখি দিছে, এইটো আমাক অংকইদি লিখিব লাগে, মানে তোমাৰ লেটাৰ্ছ মানে নাম্বাৰ্ছ ইউজ কৰিব লাগে। চ' সেইটো আমি ইউজ কৰিব লাগে, কেনেকৈ লিখিম? ইয়াতে লিখোঁ আমি একক, অকৰ, দশক, শতক, হাজাৰ, অযুত, লাখ। চ' এইকেইটা পূৰাব লাগিব। আমি হাজাৰৰ ঘৰত ইয়াতে 2 দি দিলোঁ, 2,000 হৈ গ'ল। আৰু তাৰ আগত আৰু এটা 2 দিলোঁ, এইটো 2,00,000 হৈ গ'ল। চ' কমা দিলে ভালকৈ বুজি পাম, এইটো 41 নাম্বাৰ আছিলে। চ' এনেকৈ এইটো আমাৰ নাম্বাৰ হৈ গ'ল আৰু অপশ্যন নাম্বাৰ C2 হৈ যাব। দেন আহিছে 42 নাম্বাৰত যে 6টা অংক বিশিষ্ট ক্ষুদ্ৰতম সংখ্যা আৰু 4টা অংক বিশিষ্ট বৃহত্তম সংখ্যাৰ পাৰ্থক্য। চ' 42 নাম্বাৰ ইয়াতে লিখি লওঁ মই। 6টা অংক বিশিষ্ট ক্ষুদ্ৰতম সংখ্যা কি হ'ব? আমি জানো যে ক্ষুদ্ৰতম সংখ্যা বনাব গ'লে আমি কি কৰোঁ, এনেকৈ লিখোঁ 4, 2, 5, 6টা। চ' এইটো 6টা সংখ্যা বিশিষ্ট আমাৰ মানে অংক বিশিষ্ট সৰু সংখ্যা আটাইতকৈ, আৰু আটাইতকৈ ডাঙৰ সংখ্যা লাগিলে আমি 6টা 9 দি দিম ইয়াতে। চ' আমাৰ ডাঙৰ সংখ্যা বনি যাব। এতিয়া আমাক সুধিছে যে 4টা অংক বিশিষ্ট বৃহত্তম সংখ্যা আৰু এই দুটাৰ মাজত পাৰ্থক্য। চ' বৃহত্তম সংখ্যাটো 4টা অংক বিশিষ্ট কিমান হৈ যাব? 9,999, আৰু এইটো আমি পাৰ্থক্য ওলাই দিলে হৈ যাব। আৰু এইটো যদি আমি পাৰ্থক্যটো ওলাই দিওঁ, তেনেহ'লে আমাৰ আহি যাব ইয়াতে 90,001। চ' মই ইয়াতে চবকেইটা এনেকৈ লিখাই নাথাকোঁ, কাৰণ মানে এটা এটাকৈ সৰু সুৰা যোগ বিয়োগ এইবিলাক কৰাই থাকিলে মোৰ ভিডিঅ'টো বহুত লেন্থি হৈ যাব। চ' মই কিছুমান কেলকুলেশ্যন শ্ব' নকৰোঁ, জাষ্ট বহাই দিম, তোমালোকে সেইখিনি বুজি যাবা। জাষ্ট ইম্পৰ্টেণ্ট পইণ্টখিনি মই দেখাই দিম ভালকৈ। চ' 43 নম্বৰত কি দিছে? ইয়াতে এটা সৰলীকৰণৰ অংক দিছে আৰু ইয়াতে বদমাছ ইউজ হ'ব। চ' আমি এইটো লিখি লওঁ আগতে, 3×13 পূৰণ 13 যোগ আছে, 13 যোগ 6 পূৰণ 8, বন্ধনী ক্লোজ হৈ গ'ল। দেন হৰণ 11 পূৰণ 3 বিয়োগ 12 বিয়োগ 4 পূৰণ 2। চ' বদমাছ ৰুলৰ পৰা আমি গম পাওঁ যে ব্ৰেকেটৰ বন্ধনীৰ কাম আগতে কৰিব লাগে, কিন্তু ইয়াতে 3টা ব্ৰেকেট আছে, 3টা ব্ৰেকেটৰ ভিতৰতো কেইটামান অপাৰেশ্যন আছে, এনেকৈ যোগ পূৰণ আছে। চ' এইবিলাকৰ ভিতৰত বদমাছে যোনটো আগত কৰিব দিয়ে সেইটো আমি আগত কৰিম। যেনিবা ইয়াত যোগ আৰু পূৰণ আছে, আমি পূৰণটো ইয়াত আগত কৰিম। ইয়াতে বিয়োগ আৰু পূৰণ আছে, ইয়াতে পূৰণটো আগত হ'ব, এনেকৈ আমি কৰি যাম। আৰু ব্ৰেকেট বন্ধনীৰ কামখিনি আমি একেলগে কৰিব পাৰিম। এনেকৈ লিখিছোঁ মই, 3×13 যোগ 42, আৰু ইয়াতে হৰণ আছে, এইটো 33 হৈ যাব, বিয়োগ এইখিনি হৈ যাব 12 বিয়োগ 8। চ' এটা ষ্টেপ কমপ্লিট হ'ল। তাৰপিছত ব্ৰেকেটৰ খিনি সম্পূৰ্ণ কৰি দিম আমি, এইটো 3×55 হৈ যাব, হৰণ 33 বিয়োগ হৈ যাব এইটো 4। চ' এইখিনি যদি আমি কমপ্লিট কৰি দিওঁ, এইটো 165, 165 হৈ যাব, হৰণ 33 বিয়োগ 4। আৰু এতিয়া হৰণ আৰু বিয়োগৰ মাজত হৰণটো প্ৰিফাৰেঞ্চ বা গুৰুত্ব বেছি পায়, সেইকাৰণে হৰণ আমি আগতে কৰিব লাগিব বদমাছ ৰুল মতে। চ' এইটো যদি হৰণ কৰি দিওঁ আমি, 11 দি 2টাকৈ কাটা যাব। চ' 33×165 যাব, আৰু ইয়াতে বিয়োগ 4 আছে। চ' এইটো কৰি দিলে আমাৰ আহিব এনচাৰ 1, এইটো অপশ্যন নাম্বাৰ ইয়াতে আছে, B2 আছে। চ' এইটো হৈ যাব আমাৰ এনচাৰ। দেন আমি যাম 44 নম্বৰত, প্ৰথম 4টা মৌলিক সংখ্যাৰ যোগফল কিমান? চ' তাৰ কাৰণে আমাৰ প্ৰথম 4টা মৌলিক সংখ্যা লাগিব। প্ৰথম 4টা মৌলিক সংখ্যা মানে একদম ফাৰ্ষ্ট মৌলিক সংখ্যা, দেন আপ টু ফোৰ্থ প্লেচ। একদম ফাৰ্ষ্ট মৌলিক সংখ্যাই 2 হয়, আমি জানো এইটো আটাইতকৈ সৰু আৰু অনলি যুগ্ম তোমাৰ মৌলিক সংখ্যা তোমাৰ 2 হয়। তাৰপিছত 3 আছে, 5 আছে আৰু 7 আছে। চ' এইকেইটাই হৈছে আমাৰ ফাৰ্ষ্ট 4টা মৌলিক সংখ্যা। এইকেইটা যদি যোগ কৰোঁ আমি কি পাম? এই দুটা মিলি 8 মিলি 10 আৰু 7 17। চ' 17 হৈ যাব আমাৰ এনচাৰ। এইটো চবকেইটা যদি আমি যোগ কৰি দিওঁ, চ' এইটো এনচাৰ হৈ যাব আমাৰ D।
দেন 45 নম্বৰত কি দিছে যে এটা মিশ্ৰ বৰ্ণ সংখ্যা দিছে যে 12 সমষ্টি 16 ভাগৰ 1ৰ সমতুল্য দশমিক সংখ্যাটো কি, এইটো আমাক দশমিক সংখ্যালৈ লৈ যাব লাগে, মানে এনেকুৱা মিশ্ৰ বৰ্ণাংশ নালাগে, দশমিকলৈ কনভাৰ্ট কৰিব লাগে। ইয়াৰ কাৰণে দুটা ৱে আছে, দুটা ৰাস্তা আছে কৰা। এটাতো আমি ডাইৰেক্ট মিশ্ৰ বৰ্ণাংশটো সম্পূৰ্ণ বৰ্ণাংশলৈ লৈ যাওঁ, তাৰপিছত ইয়াক যদি স্মৰণ কৰি দিওঁ, যেনেকুৱা 16 12 এইটো 192 আৰু 1 দি পেলাই 193, চ' এইটো আমি হৰণ কৰি দিলেও আমাৰ এনচাৰ আহি যাব। আৰু এটা পদ্ধতি আছে, এইটো অলপ মানে ইয়াতকৈ অলপ হেৰি হয়, দুটাই কৰিব পাৰা, একো কথা নাই, যে 12 সমষ্টি 16 ভাগৰ 1ক আমি কি লিখিব পাৰোঁ, 12 যোগ 16 ভাগৰ 1, এনেকৈ আমি লিখিব পাৰোঁ। এতিয়া 12টো এনেকৈ ৰাখি দিওঁ আমি, আৰু 16 ভাগৰ 1টো যদি হৰণ কৰি কি ওলায় সেইটো আনি পেলাই 12 লগত যোগ কৰি দিওঁ, আমাৰ এনচাৰ ওলাই যাব। এতিয়া আমি কৰিছোঁ এনেকৈ, যে 16 দি 1ক হৰণ দিম, ইয়াতে হৰণ দিলে 0, এটা দশমিক আহিলে এইটো 0, আৰু এটা 0, এইটো 1 হৈ গ'ল, এইটো 6 বাৰ দিলে 96 আহিব, এইটো মই 0 ভালকৈ দি আছোঁ, চ' এইটো 4 ওলাব ইয়াৰ পৰা। তাৰপিছত এইটোতো নাযায়, এটা 0 আহিব, আৰু 2 বাৰ দিলে 32, আৰু এটা 8 ওলাব। এতিয়া 8টো নাযায়, এটা 0 দিলোঁ, আৰু 5 বাৰ যাব 80, তো 80 হৈ যাব, আমাৰ এনচাৰ ওলাই গ'ল। চ' আমি কি পালোঁ, যে 1ক 16 দি হৰণ দিলে আমাৰ কি ওলায়, 0.0625, তেতিয়া 12ৰ লগত যোগ কৰি দিলে আমাৰ এনচাৰটো আহি যাব, 12ৰ লগত যোগ কৰিলে এইটো এনেকৈ আহি যাব 0.625, চ' এইটো কোনটো অপশ্যনৰ লগত মিলিছে, এইটো হৈ যাব আমাৰ অপশ্যন নম্বৰ চি। দেন 46, কোনটো সংখ্যা 4, 8 আৰু 6ৰ গুণিতক, চ' গুণিতক মানে কি, যে 4, 8 আৰু 6 এই সবকেইটা দি হৰণ যাব লাগিব সেই সংখ্যাটোক, আৰু এই তলৰ অপশ্যন কোনটোক আমি হৰণ কৰিব পাৰিম, চ' এটা এটাকৈ হৰণ কৰিব গ'লেতো আমাৰ বহুত টাইম যাব, সেনেকৈ কৰিব নোৱাৰোঁ আমি। আৰু অপশ্যন নম্বৰ বি আৰু ডি অযুগ্ম সংখ্যা হয়, আৰু যিহেতু আমাৰ 4, 8 আৰু 6 সবকেইটা যুগ্ম সংখ্যা হয়, তেনেহ'লে অযুগ্ম সংখ্যা গুণিতক হ'ব নোৱাৰে কেতিয়াও, সেইকাৰণে একেটা আমি আগতে কাটি দিলোঁ। এতিয়া যুগ্ম দুটা আছে, এই দুটাৰ মাজত কোনটো হ'ব, তাৰ কাৰণে আমি কি কৰিম, এটা এটাকৈ হৰণ নকৰোঁ, কাৰণ বহুত টাইম গুচি যাব, আমি 4, 8 আৰু 6ৰ লসাগু ওলাই লওঁ, 4, 8 আৰু 6, ছয়টো 2 পূৰণ কৰোঁ, আমি উৎপাদকীকৰণ কৰি পেলাই লসাগু ওলাই আছোঁ। এনে ডাইৰেক্ট চায়ে গম পাব পাৰি যে 4, 8 আৰু 6 24ে হ'ব, মই জাষ্ট এবাৰ দেখাই দিছোঁ কেনেকৈ ওলাই আছোঁ, এইটো 2 পূৰণ 2, 3টা 2 পূৰণ হৈ আছে, 6ত 2.3 হৈ আছে, চ' এই দুটাটো আছে কমন, 3টা এই দুটাও আছে কমন ইয়াতে, আৰু এক্সট্ৰা 2 আৰু 3 আছে, তেনেহ'লে আমাৰ লসাগু কিমান হৈ যাব, যে 2 পূৰণ 2 পূৰণ এক্সট্ৰা 2টো আৰু এক্সট্ৰা 3, চ' এইকেইটা পূৰণ কৰিলে আমাৰ 24 আহিব। এতিয়া 24ৰে কোনটো হৰণ যায় সেইটো আমাক লাগে, চ' এই দুটাক জাষ্ট আমি 24ৰে হৰণ কৰিলে আমি গম পাম, আৰু 24ৰে যদি হৰণ কৰোঁ তেনেহ'লে আমি গম পাম যে 6, 9, 6 এইটোক 24ৰে যদি তুমি হৰণ কৰি দিয়া সম্পূৰ্ণভাৱে হৰণ হৈ যায়, সেইকাৰণে আমাৰ এনচাৰটো হৈ যাব 46, 46ৰ চি। দেন আমি আহিম 47লৈ, 47ত কি হৈছে, যে কোনটো বৃহত্তম সংখ্যাৰে 270 আৰু 426ক হৰণ কৰিলে প্ৰত্যেকবাৰতে ভাগশেষ হিচাপে 6 থাকে, চ' এনেকুৱা অংক কৰাৰ এটা টেকনিক আছে আমাৰ ওচৰত। আমি কি কৰোঁ, যিহেতু আমাক ভাগশেষ 6 লাগে, সেইকাৰণে আমি আমাৰ মূল সংখ্যা দুটাৰ পৰা আগতে 6 বিয়োগ কৰি দিওঁ, মূল সংখ্যা দুটা কি আছিলে, 270 আৰু 426, এই দহটাৰ পৰা আমি আগতে 6 বিয়োগ কৰি ল'ম, এটা এটা বিয়োগ কৰিলে আমাৰ কি থাকিব, 2, 6, 4, আৰু এইটো থাকিব 420, চ' এই দুটা নাম্বাৰ পাই গ'লোঁ। এতিয়া যদি আমি এই দুটা সংখ্যাৰ গসাগু ওলাই লওঁ, তেনেহ'লে সেই গসাগুৱে হৈ যাব, মানে সেই গসাগুৱে হৈ যাব আমাৰ সেই সংখ্যাটো, বৃহত্তম সংখ্যাটো, যিটো নেকি হৰণ কৰিলে এই অৰিজিনেল নাম্বাৰ দুটা আমি এক্সট্ৰা 6 পাই থাকিম, চ' ইয়াৰ কাৰণে আমি গসাগু লাগিব এই দুটা। গসাগুৰ কাৰণে আমি কি কৰিম, ফাৰ্ষ্ট উৎপাদীকৰণ কৰি লওঁ, গসাগু ওলোৱাত ইজি হ'ব আমাৰ, এইটো উৎপাদীকৰণলৈ হৈ যাব আমাৰ 2 পূৰণ 2 পূৰণ 2 পূৰণ 3 পূৰণ 11, এইটো তোমালোকে এটা এটাকৈ হৰণ কৰি চাব পাৰা, মই চব একজেক্টলি শ্ব' কৰা নাই কাৰণ ভিডিঅ'টো বহুত লেন্থি হৈ যাব। সেনেকৈ আমি যদি 4ক উৎপাদকীকৰণ কৰোঁ, এইটো ওলাব আমাৰ 2 পূৰণ
দুই পূৰণ, 5 পূৰণ, 3 পূৰণ, 7। এতিয়া গ সা গু ওলোৱাৰ কাৰণে আমি কি কৰোঁ, কমন কেইটা লওঁ, চ' কমন কেইটা বাছি ওলাওঁ, এই দুটা কমন আছে, তাৰপিছত 3 কমন আছে, তেনেহ'লে আমাৰ গ সা গুটো কিমান হৈ যাব, 2 পূৰণ 2 পূৰণ 3, আৰু এইটো হৈ যাব 12। চ' 12 দিয়ে যদি আমি হৰণ কৰোঁ আমাৰ এই অৰিজিনেল নাম্বাৰ দুটা, তেনেহ'লে আমি সদায় এটা 6 এক্সট্ৰা পাই থাকিম। সেইকাৰণে তোমাৰ এনচাৰ এইটো 47 নাম্বাৰৰ এ হ'ব, অপশ্যন এত 12 দিয়া আছে। 48 নাম্বাৰত কি কৈছে, 48 নাম্বাৰত যে 7.7, 7.07, 7.007 আৰু 77.077 যোগফল কিমান। চ' এইটো কাৰণে আমি যোগ কৰি চাম, যোগফল খুজিছে আমাক যে যোগ কৰি দিলে হ'ল। আৰু ইয়াৰ কাৰণে ইম্পৰ্টেণ্ট পাৰ্টটো হৈছে যে তুমি কেনেকৈ পাতি আছা, কেনেকৈ পাতিবা, পাতি ল'বা, তাৰ ওপৰত ডিপেণ্ড কৰিব তোমাৰ এনচাৰ শুদ্ধ আহিব নে নাই। চ' আমি জানো যে দশমিক সংখ্যাৰ যোগ বা বিয়োগ কৰাৰ সময়ত সদায় দশমিকৰ তলত দশমিক ৰাখিব লাগে। চ' সেনেকৈ আমি বহাই লওঁ, আমি ডাঙৰটোৰ পৰা সৰুলৈ যাই আছোঁ, তাৰপিছত 7.7 লিখিছোঁ ইয়াতে, তাৰপিছত আছে 7.07, তাৰপিছত 7.07, এইকেইটা আছে। এইটো ডাঙৰ হয়, ডাঙৰটোৰ পৰা সৰুলৈ যাই আছোঁ। চ' এতিয়া আমি যোগ কৰা ষ্টাৰ্ট কৰিম, এইটো হাত এনেকৈ নামি আহিব, এইটো হাতে হাতে 4, 1, 2, 8 হৈ গ'ল, এইটো হাতে থাকিব 0., চাৰিটা হাতে 28, 8 হাতে থাকিব আমাৰ 2, 7, 8, 9। চ' 98.7847 ইয়াতে কোনটো আছে, 7, 4, 7, এইটো অপশ্যন নাম্বাৰ বিটো আছে। চ' এইটো এনচাৰ হৈ যাব আমাৰ 48 নাম্বাৰৰ অপশ্যন নাম্বাৰ বিটো এনচাৰ হৈ যাব। এতিয়া 49 নাম্বাৰ, যে সৰল কৰিলে 0.003, 3.003 পূৰণ 15 যোগ 0.0123 যোগ 5.0025, 7.5ৰ আসন্ন মান কিমান। আসন্ন মান মানে ইংলিছত ক'লে এপ্ৰক্সিমেট ভেলু বুলি কয়। আসন্ন মান মানে যদি দশমিকত এনেকুৱা কিবা সংখ্যা আছে তাৰ একদম ওচৰত কোনটো পূৰ্ণ সংখ্যা আছে সেই সংখ্যালৈ আমি এইটো ৰূপান্তৰ কৰি ল'ব লাগে। যেনিবা মই এইটো লিখি লৈছোঁ যে 3.003 পূৰণ 15 যোগ 0.0123 যোগ 5.0025, 7, 5। চ' এইটো সমাধান কি হৈ যাব, এই সংখ্যাটো 3.003, যিহেতু 3-ৰ একদম ওচৰতে, 3-তকৈ বহুত বেছি নহয়, 3-তকৈ জাষ্ট 0.003হে বেছি। চ' এইটো আমি 3 বুলি লিখিব পাৰোঁ। আসন্ন মান যদি সোধে আমি সেনেকৈ ওলাওঁ। পূৰণ 15টো 15ই থাকিব, এইটোতো এটা পূৰ্ণ সংখ্যাই দি দিছে, এইটো 15ই থাকি গ'ল। দেন 0.01223, এই সংখ্যাটো 1তকৈও বহুত সৰু, মানে অলমষ্ট 0-ৰ ওচৰতে হয়। সেইকাৰণে আমি কি কৰোঁ, এইটো আমি 0 বুলিয়ে ধৰি ল'ম। 0 বুলি যদি ধৰি লওঁ তেনেহ'লে এইটো আমি লিখিম কেনেকৈ, 0 বুলিয়ে লিখিম, যোগ 5.0025, 7, 5। চ' এইটো ভেলু ইয়াৰ যিটো মান একদম 5-ৰ ওচৰত আহি আছে, 5-তকৈ অলপ ডাঙৰ হয়, সেইকাৰণে এইটো আমি 5 বুলিয়ে লিখিব পাৰোঁ। এতিয়া আমি পূৰণ কৰি দিম, 3 15 পূৰণ কৰিলে এইটো 45 হৈ যাব, যোগ 5, আৰু এইটো সমান 50। চ' অপশ্যন কোনটো আছে, অপশ্যন চি আছে, চ' চিটো এনচাৰ হৈ যাব। দেন 50 নম্বৰত কি কৈছে, 50 লিখি লওঁ আমি, এখন ৰে'লগাড়ী ৰাতিপুৱা 8:15 দিল্লীৰ পৰা যাত্ৰা আৰম্ভ কৰি বিয়লি 2:30 কি কৰে, আজমীৰত উপনীত হয়। দিল্লীৰ পৰা আজমীৰলৈ উপনীত হ'বলৈ ৰে'লগাড়ীখনত লগা মুঠ সময়, চ' কিমান সময় লাগিলে সেইটো আমাক সুধিছে। যেতিয়া পুৱা 8:15 ই দিল্লীৰ পৰা এৰিলে আৰু আবেলি কি কৰিলে, তোমাৰ 2 দশমিক মানে 2:30 আজমেৰ আহি পালে। এতিয়া আমাক সুধিছে কিমান সময় লাগিল, কাউণ্ট কৰি দিয়া। যদি এইটো 24 ঘণ্টীয়া হৈ দিলে হয় তুমি ডাইৰেক্ট ইয়াৰ পৰা বিয়োগ কৰি লৈ পেলাই এনচাৰ ওলাই ল'ব পাৰিলা হয়, কাৰণ 24 ঘণ্টাৰ ঘড়ীত এইটো 14টা মানে 14:30 বাজিব। চ'
14টা মানে 14 ঘণ্টা 30 মিনিট হ'ব। চ' তেতিয়া তুমি কি কৰিব পাৰিলে হয়, এতিয়াও পাৰিবা সেনেকুৱা 24 ঘণ্টাত কনভাৰ্ট কৰি লৈ পেলাই তুমি চিধা যদি বিয়োগ কৰি দিয়া এনেকৈ তোমাৰ এনচাৰ আহি যাব। এইটো যদি বিয়োগ কৰি দিওঁ এনেকৈ এইটো 15 আহিব, আৰু ইয়াতে 8 ক'লে এইটো আমাৰ কিমান থাকিব 6। চ' 6 ঘণ্টা 15 মিনিট পাই গ'লো। আৰু এটা টেকনিক আছে যে তুমি 8:15 পৰা আগতে 12টালৈকে কিমান সময় হয় সেইটো ওলাই লোৱা 12টালৈকে, তাৰপিছত 12টাৰ পৰা 2টা মানে 2:30লৈকে কিমান সময় এইটো 2.5 ঘণ্টা আমি গমেই পাই আছো, আৰু এইটো কিমান হৈ যাব তোমাৰ 3 ঘণ্টা 45 মিনিট। চ' 3 ঘণ্টা 45 মিনিট আৰু এইটো 2 ঘণ্টা 30 মিনিট, এইকেইটা যদি তুমি যোগ কৰি দিয়া তোমাৰ সেই 6 ঘণ্টা 15 মিনিট আহি যাব। চ' দুটা টেকনিকে তোমাৰ শুদ্ধ, যিকোনো এটা কৰিলে হয়। চ' এইটো আমাৰ হৈ যাব যে 6 ঘণ্টা 15 মিনিট, অপশ্যন নম্বৰ বিটো হৈ যাব। এতিয়া 50 নম্বৰ কোশ্চনত কি কৈছে তোমাৰ, এখন খেলৰ বাবে আধা ঘণ্টা সময় ধাৰ্য কৰা হ'ল, এই নিৰ্ধাৰিত সময়ৰ 1/10 অংশৰ বিৰতি সময় হিচাপে ধাৰ্য কৰা হ'ল, বিৰতি সময় হিচাপে কিমান মিনিট সময় ধাৰ্য কৰা হ'ল। আমাক কি কৈছে যে এখন খেল চলিব আধা ঘণ্টাৰ কাৰণে মানে 30 মিনিটৰ কাৰণে। এতিয়া আমাক কৈছে যে এই 30 মিনিটৰ 1/10 সময় জিৰণি দিব, তেনেহ'লে কিমান সময় জিৰণি হ'ব? 10/1 কৰি দিয়া তুমি, 30ক 10 কৰি তাৰ 1 লৈ লোৱা। আমি এনেকৈ পাতি লৈছোঁ, 30ক 10 কৰিছোঁ ফাৰ্ষ্টত, 10 হৰণ দিছোঁ, তাৰ লগত 1 পূৰণ দিছোঁ, কাৰণ আমাৰ 1 লাগে। এতিয়া কৰি দিয়া যিমান আহে সিমানে হৈ যাব, এইটো যদি আমি কৰি দিওঁ শূন্য শূন্য কেঞ্চেল হৈ যাব, এইটো 3 থাকি যাব। চ' 3 মিনিট পাম। চ' অপশ্যন নম্বৰ বিটো হৈ যাব এনচাৰ। তাৰপিছত 52 নম্বৰটো চোৱা, ইয়াতে 52 নম্বৰত কি কৈছে যে যদি 1 A হৰণ 25 সমান সমান 196 হৰণ A হয়, তেন্তে A ৰ মান কিমান? এইটো আমি লিখি লওঁ ফাৰ্ষ্টত, 1 হৰণ দিছে 25ৰে সমান সমান 196 A ৰে হৰণ দিছে। এতিয়া আমাৰ A ৰ মান লাগে, ইয়াৰ কাৰণে আমি কি কৰিম, আমি দেখা পাই আছোঁ যে 25 আৰু 196 দুটা এটা বৰ্গ সংখ্যা, ইয়াৰ বৰ্গমূল আছে। তেনেহ'লে আমি কি টেকনিক কি এপ্ৰ'চ ল'ম, বজ্ৰ প্ৰহৰণ কৰি দিওঁ ফাৰ্ষ্ট, যে A এফালে লৈ আহোঁ আৰু সংখ্যাবিলাক আনফালে লৈ যাওঁ, বজ্ৰ প্ৰহৰণ কৰোঁ। A পূৰণ কৰিলে A² হৈ যাব, আৰু এইফালে তোমাৰ 25 পূৰণ 196 থাকিব। এতিয়া দুফালে যদি আমি বৰ্গ কৰি দিওঁ এনেকৈ, আমাৰ কি থাকিব, A² উঠি যাব, A হৈ যাব, আৰু ইফালে কি হৈ যাব, ইফালে 25ক আমি 5ৰ বৰ্গ হিচাপে লিখিব পাৰোঁ, এৰ বৰ্গটো উঠি গ'ল, 25ক 5ৰ বৰ্গ হিচাপে লিখিলোঁ, আৰু 196ক আমি কিহৰ 14ৰ বৰ্গ হিচাপে লিখিব পাৰোঁ। এতিয়া যিহেতু দুয়োটাই পূৰণ হৈ আছে, তেনেহ'লে আমাৰ যিটো বৰ্গমূল আছে সেই বৰ্গমূল আমি উঠাই দিব পাৰোঁ। উঠাই দিলে কি হৈ যাব, 5 থাকি যাব আৰু ইয়াতে 14 থাকি যাব, কাৰণ এযোৰৰ পৰা এটাহে ওলায় বৰ্গত, বৰ্গমূলত। এতিয়া পূৰণ কৰি দিওঁ কিমান আহে, এইটো 20 0 1 5 1 2 7। চ' অপশ্যন এইটো কিমান হৈ যাব, ইয়াতে কিমান আছে, 70 আছে, 70 হৈ যাব আমাৰ অপশ্যন বি। দেন 53 কি কৈছে, আমাক লাভৰ পাৰ্চেণ্ট ওলাব দিছে, যে এটা বস্তু 7,500 টকাত বিক্ৰয় কৰি 8,400 টকাত বিক্ৰী কৰা হ'ল, লাভৰ শতাংশ ওলোৱা। চিম্পল, আমি ফাৰ্ষ্ট লাভ কিমান সেইটো লাগিব। চ' আমি বিক্ৰী কিমান কৰিছোঁ, 8,400, আৰু কিনিছিলোঁ কিমানত, 7,500 টকাত। চ' আমাৰ লাভ কিমান হ'ব, আমি বিয়োগ কৰিলেও আমাৰ লাভ ওলাই যাব, 14ৰ পৰা 5 গ'লে এইটো 9 হওক, আৰু এইটো 9হে থাকিব, সেইখিনি কাৰণ ইফালে 7 হৈ যাব, 7ৰ পৰা 7 গ'লে 0। চ' 900 টকা ইয়াৰ লাভ কৰিলে, এতিয়া লাভৰ শতাংশ লাগে। লাভৰ শতাংশৰ কাৰণে আমি কি কৰা হৈছিলোঁ, যে কিমান লাভ হৈছে তাক হৰণ কৰিম আমি, আমাৰ কিনা দাম কিমান আছিলে, যিটো আমাৰ অৰিজিনেল দাম আছিলে প্ৰডাক্টটো, লগত 100 পূৰণ কৰি দিলে আমাৰ হৈ যায়, সেইটো আমাৰ লাভৰ শতাংশ, এইটো 0,0 কটা যাব। এতিয়া 900 যদি 75 যদি হৰণ কৰোঁ, এইটো কিমান হৈ যাব, এইটো যদি তোমালোকে কটাকটি কৰি লোৱা, এইটো তোমাৰ 12 আহি যাব। এইটো কটাকটি কৰি ল'ব, 5 দি কাটিবা, হেৰি কৰিবা। চ' মই এভৰি ডিটেইল দেখুৱা নাই, কাৰণ ভিডিঅ' লেন্থি হৈ যাব তোমাৰ। তাৰপিছত আছে আমাৰ 54 নম্বৰ, এইটো এনচাৰ 12 শতাংশ হৈ যাব, অপশ্যন চি। 54ত কি কৈছে যে এ
কেমেরা একটা ইয়াৰ তালিকাভুক্ত মূল্য 4/3 অংশ দাম ক্ৰয় কৰি তালিকাভুক্ত মূল্যতকৈ 20% অধিক দামত বিক্ৰী কৰে। এৰ লাভৰ শতাংশ কিমান? এইটো কৰাৰ দুটা পদ্ধতি আছে। এটাতো আমি তালিকাভুক্ত দাম 1 বুলি ধৰি ল'ব পাৰোঁ, সেনেকৈও কৈ দিব পাৰোঁ, নাইবা 100 বুলিও ধৰি ল'ব পাৰোঁ। 100 বুলি ধৰিলে তোমাৰ অলপ মানে শ্লাইটলি ইজি হ'ব, কাৰণ নাম্বাৰ্ছ কেইটা তুমি দেখা পাব পাৰিবা। কেনেকৈ মই ইয়াতে দেখাইছোঁ, যে ধৰা হ'ল, এনেকৈ লিখি দিছোঁ যে যিটো তোমাৰ তালিকাভুক্ত দাম আছিলে, তালিকাভুক্ত দাম সেইটো তোমাৰ 100 আছিলে। এনেই আমাক কৈছে যে ই তালিকাভুক্ত দামৰ 4/3 অংশ দাম দি সেইটো বস্তু কিনিছে। মানে যিমান তালিকাভুক্ত আছিলে সিমান 100 টকা দি কিনা নাই, সিমান টকা দি কিনিছে যে 100ক 4 ভাগ কৰি তাৰ 3 ভাগেদিহে কিনিছে। বস্তুটো আমি এনেকৈ লিখোঁ, এইটো আমি অংকটো কৰি দিলে কিমান হ'ব, কটাকটি কৰিলে 4 দিয়া 25 বাৰ আৰু 3 দি 25 75। চ' ই একচুৱেলি 75 টকা দি কিনিছে। এতিয়া আমাক কি কৈছে যে এতিয়া ই বিক্ৰী কৰিলে বস্তুটো কেনেকৈ, কিমান দামত বিক্ৰী কৰিলে? আমাক কৈছে যে 20% অধিক দামে দি, কাৰ পৰা? তালিকাভুক্ত দামৰ পৰা। তালিকাভুক্ত দাম আছিলে 100, 100তকৈও এতিয়া আৰু 20% বঢ়াই দিলে, বঢ়াই দি পেলাইহে বিক্ৰী কৰিছে। তেনেহ'লে সেই বঢ়োৱা দামটো কিমান হ'ব, কিমানত বিক্ৰী কৰিলে? চ' 100ৰ লগত 20% বঢ়াই দিওঁ, সেইটো কৰাৰ আমাৰ কিমান আছিলে যে 100 যোগ 100ৰ লগত মানে আৰু 20% আহি যাব, 100ৰ 20%। চ' বাঢ়িলে যিহেতু 20%, এইটো সমান কি কৰিলে কিমান হ'ব, 100 যোগ 100 = 20, চ' সমান 120 হৈ যাব। এতিয়া আমি দুটা দাম পালোঁ, ই 75 টকা দি কিনিছিলে, বিক্ৰী কৰিছে 120 টকা, তেনেহ'লে লাভ কিমান হৈ যাব? লাভ ইয়াতে লিখোঁ 120 বিয়োগ 75, এইটো বিয়োগ কৰি দিলোঁ। বিয়োগ কৰি দিয়াৰ পিছত কিমান হ'ব, এইটো তোমাৰ 25, সিফালে আছে 45 হৈ যাব, এইটো লাভ পালোঁ। তেনেহ'লে লাভৰ শতাংশ কিমান হ'ব? লাভ হৰণ আমাৰ যিটো চালান আছিলে, যিমান টকা দি আমি কিনিছোঁ, সেইটো আমাৰ 75 টকা দি কিনা হৈছে, পূৰণ 100। আমাৰ লাভৰ শতাংশ আহিব, ইয়াতে শতাংশৰ এটা চিন আহিব, এনেকৈ চিন দি দিলোঁ। চ' এইটো কটাকুটি কৰিলে কিমান হ'ব, এইটো 25 দি 3 বাৰ, 25 দি এইটো তোমাৰ 4 বাৰ, চ' 3 দি এইটো 15, 15 4 পূৰণ কৰি দিলোঁ তোমাৰ 60। চ' 60% ই লাভ কৰিলে। চ' অপশ্যন চাই লোৱা, ইয়াতে লাভৰ শতাংশ অপশ্যন চিত 60 দিয়া আছে। চ' এইটো হৈ যাব তোমাৰ এনচাৰ। তাৰপিছত চাম আমি 55 নম্বৰ, তলত দিয়া ৰাশিটো আসন্ন মান ওলোৱা পূৰ্ণসংখ্যাত। আসন্ন মান সুধিছে আকৌ আমাক, আসন্ন মানটো আমি কেনেকৈ ওলাইছিলোঁ, যে আমাৰ ওচৰৰ যিটো আমাৰ দশমিকত সংখ্যাটো আহিব, সেই সংখ্যাৰ তোমাৰ ওচৰত কি পূৰ্ণ সংখ্যা আছে সেই সংখ্যাটো লাগে, সেই পূৰ্ণ সংখ্যাটো দেখাই দিলে আমাৰ আসন্ন মানটো আহি যায়। চ' বা তোমাৰ কেতিয়াবা এনেকুৱা হয় যে দশমিক নাই কিন্তু নাম্বাৰটো বহুত মানে শেষত যাই পেলাই তোমাৰ 2, 1, 3 এনেকুৱা সংখ্যা আহিছে, সেইবিলাক বাদ দি পেলাই আমি ধৰি লোৱা তোমাৰ কিমান আছে, 31 আছে, নাইবা তোমাৰ 19 আছে, 19 আছে, আমি কি কৰোঁ, 19টো ৰাউণ্ড অফ কৰি পেলাই আমি এইটো 20 কৰি দিলোঁ, এইটোৱে তোমাৰ আসন্ন মান হৈ যাব তেতিয়া। চ' এইটো বস্তু আমি কৰিম। ইয়াতে চোৱা আমাক দিছে যে ইয়াতে লিখি লওঁ, পাতি লওঁ আমি 349 পূৰণ 51 যোগ 632 হৰণ 31। চ' এইটো যদি আমি কৰি দিওঁ কিমান হ'ব, এই দুটা পূৰণ কৰি লোৱা তোমালোকে পাতি পেলাই, যদি পূৰণ কৰি লোৱা তোমালোকৰ কিমান আহিব এইটো চাবা, 17,799 এইটো আহিব, তোমালোকে পাতি পূৰণ কৰি ল'বা। আৰু এইটো যদি তোমালোকে হৰণ কৰা, হৰণ কৰিলে তোমাৰ আহিব ইয়াতে 20, আসন্ন মানটো 20 হ'ব। এতিয়া এই দুটা যদি তুমি যোগ কৰি দিয়া, তোমাৰ যোগ কৰিলে অবভিয়াছলি কিমান আহিছে, 17,819। এতিয়া চোৱা এইটো অপশ্যনৰ কোনটোৰ ওচৰত আহি আছে, এতিয়া অপশ্যন কেইটা চোৱা, 17,821 আছে, 19 নাই, 18,000 আছে, 18,000টো বহুত বেছি হয়, এইবিলাক নহ'ব, 17,500 এইটো বহুত কম হৈ যায়, এইটো নহ'ব, 17,500 এইটোও বহুত কম হৈ যায়। আটাইতকৈ ওচৰত কোনটো আছে, অপশ্যন চি আছে যে 17,821, কিন্তু আমাৰ 19 আহিছিলে,
কিন্তু আটাইতকৈ ওচৰত এইটোৱে হয়, তেনেহ'লে আমাৰ এনচাৰটোৱে এইটোৱে হ'ব। নেক্সট আমি চাওঁ 56 নম্বৰত, এটা নিৰ্দিষ্ট পৰিমাণৰ ধন সৰল সুদত 16 বছৰত দুগুণ হ'ব, বছৰি সুতৰ হাৰ। সে আমাক কি কৈছে যে এটা তোমাৰ সেই কৰিছে, তোমাৰ সুত লৈছে সৰল সুতত, তোমাৰ এটা মূলধন আছে তোমাৰ সৰল সুতত লগাই থৈছা, তুমি 16 বছৰ পিছত সেই ধনটো দুগুণ হৈ গ'ল। এতিয়া আমাক সুধিছে যে তোমাৰ অৰিজিনেল যিটো দাম আছিলে বস্তুটো, মূলধন যিটো আছিলে, বছৰি সুতৰ হাৰ যিটো, সেইটো আমাক লাগে। আমাক সেইটো নালাগে যে সুতৰ হাৰ কিমান আছিলে যে 16 বছৰত দুগুণ হৈ গ'ল, সেইটো লাগে। তাৰ কাৰণে আমি কি কৰোঁ, ধৰি লওক আমাৰ যিটো মূলধন আছিলে সেইটো আছিলে এনেকৈ লিখি লৈছোঁ যে এক্স, এইটো আমাৰ মূলধন আছিল, এনেকৈ মূলধন বুলি লিখি লৈছোঁ, এইটো আমাৰ এক্স হয়। তাৰপিছত কৈছে যে আমাৰ যিটো বৃদ্ধি মূল্য হৈ যাব, মানে সুত লৈ পেলাই আমাৰ যিটো মূল্য আহিব, সেইটো হৈ যাব আমাৰ 2x, কাৰণ দুগুণ হৈ আছে। তো আমি সুত হৈ বৃদ্ধি যিটো হ'ব সেইটো লিখি লওঁ, সমৃদ্ধি মূল যিটো, সেইটো 2x হৈ যাব, কাৰণ সুত লৈ পেলাই আমাৰ দুগুণ হৈ গ'ল যিটো মূলধন আছিল। তাৰপিছত কি কৰোঁ, যিটো সুত পালোঁ তেনেহ'লে আমি, আমাৰ অৰিজিনেল প্ৰাইচটো 1x আছিলে, বাঢ়ি দুগুণ হৈ গ'ল, তেনেহ'লে কিমান সুত পালোঁ, 2x-x, মানে 1x-এ মানে সেই মূলধনৰ সমানে আমি সুত পাই গৈছোঁ, সেইকাৰণেহে দুগুণ হৈ গ'ল আমাৰ। এতিয়া আমি কি কৰোঁ, সুত পাই গ'লোঁ, ইমান সুত পাইছোঁ আমি 16 বছৰ। এতিয়া আমাৰ যিটো ফৰ্মুলা আছিলে যে সুতৰ হাৰ সমান সমান আমাৰ আছিলে সৰল সুত, সৰল সুত পূৰণ 100, তাৰপিছত হৰণ আছিলে আমাৰ মূলধন, এনেকৈ লিখি দিছোঁ পূৰণ সময়, এইটো আমাৰ ফৰ্মুলা আছিল। এতিয়া আমি ফৰ্মুলাৰ মতে বস্তুকেইটা বহি বহাই গ'লে হৈ যাব, আমাৰ সুতৰ হাৰে লাগে। সৰল সম তোমাৰ সৰল সুতটো কিমান হৈ যাব, 1x, ইমানেই পাইছোঁ আমি, পূৰণ 100, হৰণ ইয়াতেও এটা 1x আহিব কাৰণ মূলধন আমাৰ 1x আছিলে, এক্সটো ভালকৈ লিখিছোঁ, পূৰণ সময়, সময় 16, এইটো আমাক কৈ দিছে যে 16 বছৰ। এতিয়া চোৱা, 1x-1x কটা যাব, তেনেহ'লে থাকি তোমাৰ কি, ওপৰত 100 থাকিলে আৰু তলত থাকিলে তোমাৰ 16। এইটো যদি তোমালোকে কৰি দিয়া, এনেকৈ কটাকটি কৰি দিয়া, তেনেহ'লে তোমাৰ এইটো 4×5 25 বাৰ যাব, এইটো 4×4 বাৰ, 25ক 4 দি হৰণ দি দিলে এইটো তোমাৰ, যদি মিশ্ৰ ভগ্নাংশত লিখি দিয়া, এইটো তোমাৰ 6 সমষ্টি 4 ভাগৰ 1 আহিব। এইটো অপশ্যনে চোৱা, অপশ্যন বিটো আছে 6 সমষ্টি 4 ভাগৰ 1। নেক্সট আমি চাম 57 নম্বৰ কুৱেশ্যনটো, ইয়াতে কি কৈছে, যদি এটা সমভূমি ত্ৰিভুজৰ দুটা লম্ব বাহুৰ মাপ 5 চেণ্টিমিটাৰ আৰু 12 চেণ্টিমিটাৰ হয়, ইয়াৰ পৰিসীমা হ'ব। সমকোণী ত্ৰিভুজ আমি এটা আঁকি লওঁ, এনেকুৱা আছে, এইটো 90 ডিগ্ৰী হয়, 90 ডিগ্ৰী হয়। আমাক কৈছে এটা বাহু যিটো লম্ব বাহু, লম্ব বাহু কোনকেইটা, যে এই 90 ডিগ্ৰী কোণ কৰাৰ লগত যি দুটা বাহু লগ লাগি আছে ইয়াতে, সেই দুটাই তোমাৰ লম্ব বাহু। চ' এটা 5 চেণ্টিমিটাৰ, আনটো তোমাৰ 12 চেণ্টিমিটাৰ। কৰ্ণ আমি নাজানো, কৰ্ণ এনেকৈ লিখি থৈ দিছোঁ, আমাক সুধিছে যে পৰিসীমা, আৰু পৰিসীমাৰ কাৰণেতো কৰ্ণ লাগিবই। তেতিয়া আমি কি কৰিম, পাইথাগোৰাছৰ ফৰ্মুলা লগাই দিম কৰ্ণ ওলোৱাৰ কাৰণে। আমি জানো যে কৰ্ণক যদি আমি বৰ্গ কৰি দিওঁ, তেনেহ'লে বাকী দুটা বাহুৰ বৰ্গৰ যোগফলৰ সমান হ'ব, বৰ্গ 12 5ৰ বৰ্গ, ভূমি আৰু লম্বৰ বৰ্গ কৈ দিছোঁ, এইটো সমান আমাৰ কি হৈ যাব, 144+25, এইটো যদি আমি যোগ কৰি দিওঁ ইয়াতে আহি যাব তোমাৰ 169। এতিয়া কৰ্ণটো বৰ্গ হৈ আছে, যদি বৰ্গটো উঠাই দিওঁ ইফালে বৰ্গমূল আহি যাব, আৰু 169ৰ বৰ্গমূল তোমাৰ কি হৈ যাব, 13 হৈ যাব, 13 চেণ্টিমিটাৰত হ'ব। চ' এতিয়া আমি চবকেইটা বাহু পাই গ'লোঁ, চ' চবকেইটা বাহু এতিয়া যোগ কৰিলে তোমাৰ পৰিসীমা আহি যাব 13+12+5, আমাৰ এইটো এইকেইটা যদি যোগ কৰি দিওঁ আমাৰ সিমান আহি যাব 30 আহি যাব, 30 চেণ্টিমিটাৰ। তেনেহ'লে তোমাৰ এইটো অপশ্যন মোনটো হৈ যাব অপশ্যন D, 30 চেণ্টিমিটাৰ। নেক্সট টাইম 58 নম্বৰত,
ইয়াতে কি কৈছে, দিয়া আছে যে 154 পূৰণ 18 সমান এইটো 27,000 আছে, এইটো 1 হয়, মই দাড়ি বুলি ভাবিছোঁ। চ' 27,731, এইটো দাড়িয়া হয় নেকি, 1 মিনিট, অঁ দাড়িয়া হয় এইটো। চ' 2,772 যদি হয় তেনেহ'লে এই 27.72 হৰণ 1.8ৰ মান কিমান হ'ব? চ' এই বস্তুটো ইয়াৰ পৰা আহিব, চ' আমি লিখি লওঁ ইয়াতে 154 পূৰণ 18 সমান 2,772। এই বস্তুটোৰ পৰাই আমি সেই আমাৰ মানটো ল'ব পাৰিম। আমি কি কৰিম, এই আকৃতিত লৈ যাম, 27.82 হৰণ 1.8, এই আকৃতিত লৈ যাওঁ। যেনেকৈ 18 যদি তুমি ইফালে লৈ আহা, চোৱা সেইটোৱে আহি আছে, সেইফালে 154 হৈ গ'ল, আৰু ইফালে আহিব 2,772 হৰণ 18, এইটো পাই গ'লো, এইটো সেই আকৃতিতে আহি গ'ল। এতিয়া ইয়াৰ লগততো মিলা নাই, দশমিক ইয়াত আছে কেতিয়া মানে, ইয়াতে ইয়াতেতো নাই, আমি কি কৰিম দশমিক কেতিয়া আনি ল'ম ইয়াতে। চ' এইটো ওলোটাই লওঁ আমি আগতে, ইফালে লৈ আহোঁ বস্তুখিনি, 2,772 হৰণ 18 সমান 154। চ' চেম বস্তু আমি ওলোটাই দিছিলোঁ। এতিয়া আমি কি কৰোঁ, বাওঁফালে ওপৰত আমি কি কৰিম, 27.72ৰ লগত কি পূৰণ কৰিম, 0.01, কাৰণ এইটো পূৰণ কৰিলে আমি তোমাৰ 27.72 পাই যাম, কাৰণ দশমিকৰ পাছত 2 ঘৰ পিছত 1 আছে, যি পূৰণ কৰাৰ লগে লগে ইয়াতে দশমিক আহি যাব। চ' আমি সেই কুশ্চনৰ অপশ্যনটো পাই যাম, আৰু তলত কি কৰিম, 18ৰ লগত 0.1 পূৰণ কৰিম, তেতিয়া আমাৰ 1.8 আহি যাব। কিন্তু ইয়াতে এই বস্তু কৰিলে আমি সোঁফালেও কৰিব লাগিব, নহ'লে অংকটো নিমিলে আমি, সেইকাৰণে আমি ইফালে কি কৰিব লাগিব, এইটো বস্তু ভালকৈ লিখি লৈছোঁ, যে 154 পূৰণ 0.01 হৰণ 0.1, এই চেম বস্তুৱে এইফালেও লিখিব লাগিব, তেতিয়াহে মিলিব। এতিয়া এই বস্তুটো আমাৰ কুৱেশ্যনৰ নিচিনা হৈ যাব ইয়াত, আৰু 1.8 হৈ গ'ল। ইফালে কি হৈ যাব, যিহেতু ওপৰত 0.01 আছে আৰু তলত 0.1 আছে, চ' 1 ঘৰ দশমিক কেঞ্চেল হৈ যাব, এইটো এইটো যদি তুমি কেঞ্চেল কৰি দিয়া, এইটো 0.1 হৈ যাব। এতিয়া 0.1 এইটোৰ লগত পূৰণ কৰি দিবা 154ৰ লগত, এইটো কি হয়, তুমি 15.4 পাই যাবা। চ' অপশ্যন চা, তোমাৰ 15.4 ক'ত আছে, অপশ্যন বিত আছে, চ' এইটোৱে এনচাৰ হৈ যাব। তাৰপিছত চোৱা তুমি 59 নম্বৰ, 59 নম্বৰ, এজন ক্ৰিকেট খেলুৱৈয়ে 24 ইনিংছত গড় হিচাপে 28 ৰাণ সংগ্ৰহ কৰে, তেওঁৰ গড় ৰাণ 29 হ'বলৈ 25তম ইনিংছত কিমান ৰাণ সংগ্ৰহ কৰিব লাগিব? তেতিয়া আমি কি কৰোঁ, আমাক গড় দিয়া আছে, ইনিংছ দিয়া আছে, আৰু 25টা ইনিংছত আমাৰ 29 কৰাব লাগিব, তেনেহ'লে মুঠ ৰাণ কিমান লাগিব? আগৰটো আমি চাই লওঁ, আগৰ মুঠ ৰাণ সমান কিমান আছে, আমাৰ গড়ৰ লগত যিটো কেইবাৰ আছে, ইনিংছ আছে 24টা, আৰু গড় কিমান আছে 28, এই দুটা পূৰণ কৰিলে তোমাৰ কি হৈ যাব, আমাৰ যিটো টোটেল ৰাণ কিমান হৈছে সেইটো আমি পাই যাম, সেইটো পূৰণ কৰিলে তোমাৰ 672 ৰাণ। সেনেকৈ আমি পিছত কিমান লাগে, পিছত মুঠ ৰাণ লাগে, মুঠ ৰাণ হৈ যাব যদি আমি 25 ইনিংছত 29 তোমাৰ গড় ৰাণ আমি কৰিব পাৰোঁ, আমাৰ ৰাণ কিমান হৈ যাব, আমি পূৰণ কৰি ওলাই লওঁ, 25 পূৰণ 29, এইটো যদি তুমি পূৰণ কৰিলে তোমাৰ হৈ যাব 729, এইটো আমাৰ হৈ যাব। এতিয়া আগত আছিলে মুঠ ৰাণ ইমান, পিছত মুঠ ৰাণ ইমান হৈ গ'ল, তেনেহ'লে কিমান বাঢ়িলে, বাঢ়াটো চাই লোৱা তুমি, 729 - 672, এইটো বিয়োগ কৰি দিয়া, এইটো বিয়োগ কৰিলে তোমাৰ আহি যাব 53। এতিয়া ৰাণ বাঢ়িলে যে ইমান, 53 কিমান ইনিংছত বাঢ়িলে, আগতে 24টা ইনিংছত 672 আছিলে, 25তম ইনিংছ হোৱাৰ লগে লগে 700 তোমাৰ 29 হৈ গ'ল, তোমাৰ 53 বাঢ়ি গ'ল, তেনেহ'লে 25তম ইনিংছত কিমান ৰাণ লৈছিলে, অবভিয়াছলি 53ই ল'ব লাগিব, কাৰণ বাঢ়িছে ইমান, চ' 53 ইনিংছত মানে লাষ্ট ইনিংছত 53 বাঢ়িব, চ' অপশ্যন ডি হৈ যাব।
লাষ্ট কুৱেশ্যন চোৱা, 30 নম্বৰ। যিখন মহাবিদ্যালয়ত মুঠ ছাত্ৰ ছাত্ৰীৰ 5 ভাগৰ 3 অংশ ল'ৰা আৰু ছোৱালীৰ সংখ্যা 8, তো ল'ৰাৰ সংখ্যা কিমান হৈ যাব? এইটো কাৰণে আমি কি কৰিব পাৰোঁ, যিহেতু 5 ভাগৰ 3 অংশ ল'ৰা, তেনেহ'লে 5 ভাগৰ 2 অংশ ছোৱালী হ'ব লাগিব। কাৰণ টোটেল যদি ল'ৰা ছোৱালীক ভাগ কৰি 5 ভাগ কৰিছে, তাৰ 3 ভাগ যদি তোমাৰ ল'ৰা ওলায়, এনেকৈ লিখি লৈছোঁ, তেনেহ'লে ছোৱালী কিমান হৈ যাব আমাৰ ইয়াতে? ছোৱালী 5 ভাগৰ 2 হ'বই লাগিব, এইটো আমি পালোঁ। সেইটো কেনেকৈ পাওঁ? কাৰণ 5 ভাগৰ 3 যদি ল'ৰা, 5 ভাগৰ 2 হ'ব লাগিব, 3 আৰু 2 যোগ কৰিলে 5 পাম, টোটেল হৈ যাব আমাৰ। একৰ পৰা বিয়োগ কৰি লিখিব পৰা একে বস্তু, এইটো হৈ গ'ল আমাৰ। কিন্তু আমাক কৈ দিছিল যে ছোৱালীৰ যিটো নাম্বাৰ হয় সেইটো 8 হয়, আমাক কৈয়ে দিছিল। তো 8 আমি গমেই পাই গ'লো। তেনেহ'লে আমি যে টোটেল যে আমাৰ ষ্টুডেণ্ট আছে বা টোটেল যে ল'ৰাৰ সংখ্যা আছে সেইটো আমাক লাগে। তাৰ কাৰণে আমাৰ টোটেল লাগিব, যে টোটেল কিমান আছে, ষ্টুডেণ্টেই কিমান আছে সেইটো লাগিব। তো এইটো বস্তুৰ কাৰণে আমি কি কৰোঁ, যে ধৰি লৈছোঁ যে মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যাই ইয়াতে এক্স বুলি ধৰি লৈছোঁ। মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা যদি এক্স হয়, ল'ৰা যদি 5 ভাগৰ 3 হয়, তেনেহ'লে এক্সক 5 ভাগ কৰি তাৰ 3 ভাগ ল'ব লাগিব। সেনেকৈ তোমাৰ ছোৱালীও হৈ যাব, এক্সক 5 ভাগ কৰি তাৰ 2 ভাগ ছোৱালী হ'ব। কিন্তু এই সংখ্যাটো সমান সমান 8 হোৱা বুলি আমাক কৈয়ে দিছে। এক্সক 5 ভাগ কৰি 2 ভাগ ল'লে যে ছোৱালীৰ সংখ্যা হয়, কিন্তু আমাক কৈয়ে দিছে ছোৱালীৰ সংখ্যা 8 হওক, তেনেহ'লে এক্সৰ ভেলু কিমান আহিব? 2 দি 8 হওক, 4 হওক, আৰু 5 দি যাব, অলপ পূৰণ হৈ যাব। এক্স সমান সমান 5 4 2 20 আৰু 0 0, তোমাৰ 2000 হৈ যাব। টোটেল ষ্টুডেণ্টে 2000, চ' টোটেল ষ্টুডেণ্টে 2000, আৰু ছোৱালী যদি তোমাৰ 8 হয়, তেনেহ'লে বিয়োগ কৰিলে তুমি ল'ৰাৰ সংখ্যা পাই যাবা, এইটো বিয়োগ কৰিলে 1200 হৈ যাব। চ' তোমাৰ ল'ৰাৰ সংখ্যা হৈ যাব 1200, এইটো অপশ্যন নম্বৰ চি হৈ যাব। দি অপশ্যন নম্বৰ চি। চ' এইকেইটাই আছিলে তোমালোকৰ 2021 চনত অহা JNPT ক্লাছ 6ৰ এণ্ট্ৰেন্স পৰীক্ষাৰ গণিতৰ প্ৰশ্নকেইটা। চ' এইখিনি আমি চল্ভ কৰি দিলোঁ। চ' এনেকৈ আমাৰ ভিডিঅ'জবিলাক আহিয়ে থাকিব, চ' চাই থাকিব আমাৰ ভিডিঅ'জকেইটা যদি ভাল লাগিছে। এইখিনিতে থেংক ইউ।